এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে জুলি শৰ্মা বৰুৱা। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাৰ লগতে ই গোপালা নামৰ এপ মুকলি, আমদানিকৃত 5খন অত্যাধুনিক ৰাফেল যুদ্ধ বিমান আজি আনুষ্ঠানিকভাৱে ভাৰতীয় বিমান বাহিনীত সংযোজন, অসম চৰকাৰে ৰাজ্যখনৰ 98খন সৰু বৰ চহৰক গোটা আৱৰ্জনা নিষ্কাশন ব্যৱস্থাৰে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবলৈ লক্ষ্য নিৰূপণ কৰিছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা, শৰীৰত কোভিডৰ লক্ষণ থকা অথচ ৰেপিড এণ্টিজেন টেষ্টত কোভিড নিগেটিভ ধৰা পৰা লোকসকলক বাধ্যতামূলকভাৱে পুনৰ RT-PCR পৰীক্ষা কৰোৱাবলৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশ, আৰু আজিৰে পৰা অসমত ৰাষ্ট্ৰীয় পোষণ মাহ পালনৰ কাৰ্যসূচী আনুষ্ঠানিকভাৱে আৰম্ভ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। তেওঁ লগতে ই গোপালা নামৰ এটা এপো মুকলি কৰে। কৃষকসকলে যাতে পশুধনৰ উন্নত জাতৰ লগতে উপযুক্ত বজাৰ লাভ কৰাৰ সুবিধা পায় তাৰ প্ৰতি লক্ষ্য ৰাখি এই এপ্লিকেচনটো মুকলি কৰা হৈছে। ভাষণ প্ৰসংগত প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে এই আঁচনিসমূহৰ মূল লক্ষ্য হৈছে একবিংশ শতিকাত দেশখনক শক্তিশালী আৰু আত্মনিৰ্ভৰশীল কৰি তোলা। এই ক্ষেত্ৰত গ্ৰামাঞ্চলৰ জনসাধাৰণে যাতে সুযোগ সুবিধা লাভ কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এই আঁচনিসমূহ ৰূপায়ণৰ বাবে অহা 4-5 বছৰৰ ভিতৰত 20,000 কোটি টকাতকৈ অধিক ধন ব্যয় কৰা হ'ব বুলি তেওঁ উল্লেখ কৰে। ভাষণ প্ৰসংগত প্ৰধানমন্ত্ৰীয়ে জনসাধাৰণক কৰোণা সংক্ৰমণৰ এই সময়ছোৱাত অত্যন্ত সতৰ্ক হৈ থাকিবলৈ আহান জনায়। এই অনুষ্ঠানত অসমৰ মীন মন্ত্ৰী, মুখ্য সচিব আৰু মীন বিভাগৰ আয়ুক্ত সচিবেও অংশগ্ৰহণ কৰে। ফ্ৰান্সৰ পৰা আমদানি কৰা 5খন অত্যাধুনিক ৰাফেল যুদ্ধ বিমান আজি আনুষ্ঠানিকভাৱে ভাৰতীয় বায়ুসেনা বাহিনীৰ সৈতে সংযোজিত কৰা হৈছে। আম্বালাৰ বায়ুসেনা ঘাটিত আয়োজিত এটা বিশেষ অনুষ্ঠানত এই বিমানকেইখন বাহিনীটোত সংযোজিত কৰা হয়। এই উপলক্ষে আয়োজিত সৰ্বধৰ্ম প্ৰাৰ্থনাৰ অনুষ্ঠানত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, ফ্ৰান্সৰ সশস্ত্ৰ বাহিনীৰ মন্ত্ৰী ফ্লৰেন্স পৰ্ডিও উপস্থিত থাকে। SU-30 আৰু জাগুৱাৰ বিমানৰ সহযোগত ৰাফেল বিমানক লৈ আকাশত কৰা প্ৰদৰ্শন দুয়োগৰাকী মন্ত্ৰীয়ে প্ৰত্যক্ষ কৰে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অনুষ্ঠানত দিয়া ভাষণত দেশৰ জনসাধাৰণৰ লগতে ভাৰতীয় বিমান বাহিনীক এই ঐতিহাসিক ব্যৱস্থা গ্ৰহণৰ বাবে অভিনন্দন জনায়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে অসম চৰকাৰে ৰাজ্যখনৰ 98খন সৰু বৰ চহৰক গোটা আৱৰ্জনা নিষ্কাশন ব্যৱস্থাৰে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবলৈ লক্ষ্য স্থিৰ কৰিছে। ডিব্ৰুগড়ত অসম নগৰ আন্তঃগাঁথনি বিনিয়োগ কাৰ্যসূচীৰ অধীনত 75 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা গোটা আৱৰ্জনা ব্যৱস্থাপনা প্ৰকল্পৰ নিৰ্মাণ কাৰ্যৰ বুজ লৈ মুখ্যমন্ত্ৰীয়ে এই কথা প্ৰকাশ কৰিছে। তেওঁ কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এখন পৰিষ্কাৰ আৰু আদৰ্শ ৰাষ্ট্ৰ হিচাপে ভাৰতবৰ্ষক প্ৰতিষ্ঠা কৰাৰ লক্ষ্য লৈছে। এই লক্ষ্যত উপনীত হোৱাৰ উদ্দেশ্যে অসম চৰকাৰে বিভিন্ন ঠাইত এনে প্ৰকল্প স্থাপনৰ কাম আৰম্ভ কৰিছে। তেওঁ লগতে কয় যে গোটা আৱৰ্জনা নিষ্কাশনৰ ফলত জৈৱিক সাৰ, ডিজেল, তেল আৰু পথত ব্যৱহাৰ কৰিব পৰা গ্ৰেনুলো প্ৰস্তুত কৰিব পৰা যাব আৰু ই ৰাজ্যখনৰ উন্নয়নত যথেষ্ট সহায়ক হ'ব। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে শৰীৰত কোভিডৰ লক্ষণ থকাৰ পাছতো ৰেপিড এণ্টিজেন টেষ্টত নিগেটিভ ধৰা পৰা লোকসকলক বাধ্যতামূলকভাৱে পুনৰ RT-PCR পৰীক্ষা কৰোৱাবলৈ নিৰ্দেশ দিছে। স্বাস্থ্য মন্ত্ৰালয় আৰু ICMRয়ে এই সংক্ৰান্তত যুটীয়াভাৱে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ পত্ৰ প্ৰেৰণ কৰিছে। পত্ৰত উল্লেখ কৰা মতে কোভিডৰ লক্ষণ থকা কোনো লোক এই পৰীক্ষাত পজিটিভ ধৰা নপৰিব পাৰে যদিও সংক্ৰমণ থকা এনে লোকে ভাইৰাছ আনলৈ বিয়পোৱাৰ সম্পূৰ্ণ আশংকা থাকে। স্বাস্থ্য মন্ত্ৰালয়ে লগতে প্ৰতিখন জিলাতে এনে ৰোগত আক্ৰান্ত বা লক্ষণযুক্ত লোকসকলক নিৰীক্ষণ কৰি পৰীক্ষাৰ ব্যৱস্থা কৰিবলৈ এটা নিৰীক্ষণকাৰী গোট গঠন কৰিবলৈ নিৰ্দেশ দিছে। ইফালে ভাৰতত কালিৰ দিনটোত 95,735 জন লোক এই ৰোগত নতুনকৈ আক্ৰান্ত হৈছে। ইয়াৰ ফলত দেশত মুঠ আক্ৰান্তৰ সংখ্যা 44,863 বৃদ্ধি পাইছে। ভাৰতত সম্প্ৰতি 9,19,018 জন লোক এই ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। যোৱা 24 ঘণ্টাত 1,172 জন লোকৰ মৃত্যু হোৱাৰ ফলত এই ৰোগৰ ফলত মৃত্যু হোৱা লোকৰ সংখ্যা 75,062 বৃদ্ধি পাইছে। আনহাতে ভাৰতত এই ৰোগৰ পৰা আৰোগ্য হোৱা লোকৰ হাৰ 77.74% বৃদ্ধি পাইছে। কালিৰ দিনটোত 72,939 জন সুস্থ হৈ উঠে। মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে এতিয়ালৈ 34,71,783 জন সুস্থ হৈ উঠিছে। ইয়াৰ ফলত দেশৰ মুঠ আক্ৰান্তৰ 20.58% সম্প্ৰতি চিকিৎসাধীন হৈ আছে। আনহাতে মৃত্যুৰ হাৰ 1.68% হ্ৰাস পাইছে। কেন্দ্ৰীয় চৰকাৰে দেশৰ শিক্ষা প্ৰতিষ্ঠান আৰু বিশ্ববিদ্যালয়সমূহত পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কোভিড-19ৰ নীতি নিৰ্দেশনা মানি চলাৰ বাবে মানসম্পন্ন পৰিচালনা বিধি জাৰি কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰা এই বিধিত ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী আৰু অন্যান্যসকলক
পৰস্পৰৰ মাজত কমেও 6 ফুট দূৰত্ব বজাই ৰাখিবলৈ কোৱা হৈছে। তদুপৰি মাস্ক পৰিধান, সঘনে হাত ধোৱা বা ছেনিটাইজাৰৰ ব্যৱহাৰ আৰু আৰোগ্য সেতু এপ্লিকেশ্যন ব্যৱহাৰ কৰাটো বাধ্যতামূলক কৰা হৈছে। বিশ্ববিদ্যালয়, শিক্ষানুষ্ঠান, পৰীক্ষা অনুষ্ঠিত কৰা কৰ্তৃপক্ষ আৰু পৰীক্ষা কেন্দ্ৰসমূহ যাতে কণ্টেইনমেণ্ট এলেকাৰ বাহিৰত থাকে সেয়া নিশ্চিত কৰিবলৈ কোৱা হৈছে। জনসমাগম হ্ৰাস কৰাৰ বাবে পৰীক্ষা সূচীও কৌশলেৰে প্ৰস্তুত কৰাৰ নিৰ্দেশ দিয়া হৈছে। পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ সময়ত থাৰ্মেল স্ক্ৰিনিং বাধ্যতামূলক কৰা হৈছে। আনহাতে কোভিডৰ লক্ষণ থকা কোনো লোককে প্ৰৱেশ কৰিবলৈ নিদিবলৈও এই বিধিত উল্লেখ কৰা হৈছে। আনহাতে পৰীক্ষা অনুষ্ঠিত হোৱাৰ পাছত যদি কোনো পৰীক্ষাৰ্থীৰ দেহত ৰোগৰ লক্ষণ ধৰা পৰে তেন্তে তেওঁক আছুতীয়া কক্ষত পৰীক্ষা দিয়াৰ ব্যৱস্থা কৰি দিবলৈও স্বাস্থ্য মন্ত্ৰালয়ে এই বিধিত উল্লেখ কৰিছে। শিশু আৰু মহিলাসকলক পুষ্টিহীনতাৰ সমস্যা দূৰ কৰাৰ উদ্দেশ্যে আজিৰে পৰা অসমত আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় পোষণ মাহৰ কাৰ্যসূচী আৰম্ভ হৈছে। সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী বৰ্মাই আজি গুৱাহাটীত এই কাৰ্যসূচীৰ উদ্বোধন কৰি অংগনবাড়ী কেন্দ্ৰসমূহত শাক পাচলিৰ লগতে ফল মূলৰ গছপুলি ৰোপণ কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উদ্যোগত সমাজ কল্যাণ বিভাগে পোষণ মাহ উপলক্ষে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে। এই পোষণ অভিযানে ৰাজ্যখনৰ 37 লাখ হিতাধিকাৰীক সামৰি লৈছে। বঙাইগাঁৱতো ৰাষ্ট্ৰীয় স্বাস্থ্য আৰু পৰিপুষ্টি নিশ্চিত কৰাৰ উদ্দেশ্যে তথা জনসাধাৰণক পোষণ অভিযানত অংশগ্ৰহণ কৰাৰ বাবে উদগনি যোগোৱাৰ উদ্দেশ্যে সমাজ কল্যাণ বিভাগৰ উদ্যোগত আৰু বঙাইগাঁও জিলা প্ৰশাসনৰ সহযোগত আজি মাৰোৱাৰী প্ৰগতি ভৱনত তৃতীয় পোষণ মাহৰ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হয়। এই উপলক্ষে বিভিন্ন পুষ্টিকৰ খাদ্য সম্বন্ধীয় এখন পোষণ মেলাৰো আয়োজন কৰা হয়। ইফালে মৰিগাঁও জিলাত ৰাষ্ট্ৰীয় পোষণ অভিযান কাৰ্যসূচীৰ সফল ৰূপায়ণৰ বাবে জিলা সমাজ কল্যাণ বিভাগৰ লগতে আন আন সংশ্লিষ্ট বিভাগসমূহক কাৰ্যপদ্ধতি যুগুত কৰাৰ উদ্দেশ্যে আজি জিলা উপায়ুক্তৰ সভাকক্ষত এখন সভা অনুষ্ঠিত হয়। সভাত মৰিগাঁও জিলাৰ বিভিন্ন চৰকাৰী বিভাগৰ মুৰববী বিষয়াসকলে অংশগ্ৰহণ কৰে। সভাত অংশগ্ৰহণ কৰি জিলা উপায়ুক্তগৰাকীয়ে শিশুসকলৰ পুষ্টি সাধনৰ বাবে ভাৰত চৰকাৰৰ অৰ্থ সাহায্যৰে মৰিগাঁও জিলাত ৰূপায়িত হবলগীয়া আঁচনিখন সাফল্যমণ্ডিত কৰি তুলিবলৈ সকলোকে আহ্বান জনায়। গোৱালপাৰা জিলাতো সমাজ কল্যাণ বিভাগৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত জিলা উপায়ুক্ত কাৰ্যালয়ৰ প্ৰাংগণত আজি কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যৰে কাৰ্যসূচী উদ্বোধন কৰি জিলা উপায়ুক্তগৰাকীয়ে পুষ্টিহীনতাত ভোগা শিশুসকলক চিনাক্ত কৰি পুষ্টিকৰ আহাৰ যোগানৰ ব্যৱস্থা কৰাৰ লগতে প্ৰসূতি মাতৃৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰাটোৱেই ৰাষ্ট্ৰীয় পোষণ মাহৰ মূল উদ্দেশ্য বুলি অৱগত কৰে। কাৰ্যসূচীৰ লগতে সংগতি ৰাখি জিলা উপায়ুক্ত চৌহদত কেইবাজোপা ফল মূলৰ পুলি ৰোপণ কৰা হয়। ইয়াৰ উপৰি অংগনবাড়ী কেন্দ্ৰসমূহত কমেও 50 জোপাকৈ ফল মূলৰ পুলি ৰোপণ কৰাৰ প্ৰচেষ্টা হাতত লোৱা হৈছে বুলিও উপায়ুক্তগৰাকীয়ে উল্লেখ কৰে। উল্লেখযোগ্য যে শিশু আৰু মহিলা পুষ্টিহীনতা দূৰ কৰাৰ উদ্দেশ্যে 2018 চনৰ পৰা দেশজুৰি 1 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈ সম্পূৰ্ণ মাহটো ৰাষ্ট্ৰীয় পোষণ মাহ হিচাপে পালন কৰি অহা হৈছে। ৰাজ্যৰ স্বাস্থ্য বিভাগে কোভিড আক্ৰান্ত ৰোগীসকলৰ সুৰক্ষাৰ বাবে আজিৰে পৰা লোহিতা জুলি শীৰ্ষক এটা প্লাজমা দান অভিযান আৰম্ভ কৰিছে। এসপ্তাহজোৰা এই অভিযানৰ অধীনত ইতিমধ্যে কোভিড আক্ৰান্ত হৈ সুস্থ হৈ উঠা লোকৰ প্লাজমা সংগ্ৰহ কৰি আক্ৰান্ত লোকক দান কৰাৰ ব্যৱস্থা কৰা হ'ব। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত এই অভিযানৰ শুভাৰম্ভ কৰে। তেওঁ লগতে এই ভাইৰাছৰ পৰা সংক্ৰমণমুক্ত হোৱা লোকসকলক স্বেচ্ছাই আনৰ জীৱন ৰক্ষাৰ বাবে আগবাঢ়ি আহিবলৈ আহান জনায়। চিকিৎসা মহাবিদ্যালয়খনত আজি এই অভিযানৰ অধীনত এটা প্লাজমা দান শিবিৰো অনুষ্ঠিত হয়। এই শিবিৰত আছাম ৰাইফলছৰ একাংশ জোৱানেও প্লাজমা দান কৰে। ইফালে অসমত কালিৰ দিনটোত 18জন কৰোণা আক্ৰান্ত লোকৰ মৃত্যু ঘটে। ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে এই ৰোগৰ ফলত 396জন লোকৰ মৃত্যু হৈছে। ইফালে কালি দিনটোত 2,243জন লোকৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰাত ৰাজ্যখনত মুঠ কোভিড ৰোগীৰ সংখ্যা 1,33,066লৈ বৃদ্ধি পাইছে। কালি নতুনকৈ আক্ৰান্ত হোৱাসকলৰ ভিতৰত কামৰূপ মহানগৰৰ 641জন, ডিব্ৰুগড়ৰ 170জন, যোৰহাটৰ 140জন আৰু লক্ষীমপুৰৰ 106জন লোক আছে। ৰাজ্যখনত বৰ্তমান কোভিড আক্ৰান্তৰ হাৰ 7.1%।
ইফালে কালিৰ দিনটোত 2,265 জন লোক সুস্থ হৈ উঠাৰ ফলত মুঠ আৰোগ্য হোৱা লোকৰ সংখ্যা 1,03,504 লৈ বৃদ্ধি পাইছে। নগাঁও জিলাত আজি পুনৰ এজন লোকৰ কোভিডৰ ফলত মৃত্যু হয়। জিলাখনত বৰ্তমানলৈ 6,463 জন লোক এই ৰোগত আক্ৰান্ত হৈছে। লখিমপুৰ জিলাত যোৱা 24 ঘণ্টাত পুনৰ 3 জন লোকৰ এই ৰোগৰ ফলত মৃত্যু হৈছে। জিলাখনত কোভিড আক্ৰান্তৰ সংখ্যাই 3,000 অতিক্ৰম কৰিছে। নলবাৰী জিলাতো কালি 2 জন লোকৰ এই ৰোগৰ ফলত মৃত্যু ঘটে। যোৱা 24 ঘণ্টাত জিলাখনত পুনৰ 9 জন লোক এই ৰোগত আক্ৰান্ত হোৱাৰ ফলত মুঠ আক্ৰান্তৰ সংখ্যা 2,492 হৈছেগৈ। জিলাখনত আজি সাংবাদিকসকলে এই ভাইৰাছৰ সংক্ৰমণৰ বিৰুদ্ধে ৰাইজক সজাগ কৰাৰ বাবে অভিযান অনুষ্ঠিত কৰে। কোকৰাঝাৰ জিলাত যোৱা 24 ঘণ্টাত 92 জন লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰে। ইয়াৰ লগে লগে জিলাখনত আক্ৰান্তৰ সংখ্যা 2,391 হৈছেগৈ। সম্প্ৰতি 375 জন লোক চিকিৎসাধীন হৈ আছে আৰু 16 জনৰ মৃত্যু হৈছে। ইফালে বাক্সা জিলাত পুনৰ 19 জন লোক এই ৰোগত আক্ৰান্ত হোৱাৰ ফলত মুঠ আক্ৰান্তৰ সংখ্যা 2,055 লৈ বৃদ্ধি পালে। ইয়াৰ ভিতৰত 753 জন চিকিৎসাধীন হৈ আছে আৰু 12 জনৰ মৃত্যু হৈছে। তথ্য আৰু জনসংযোগ সঞ্চালকালয়ৰ ভিজন আছাম মিছন আছাম শীৰ্ষক প্ৰকল্প ৰূপায়ণৰ ক্ষেত্ৰত উত্থাপিত দুৰ্নীতি অভিযোগ সন্দৰ্ভত আজি অসম আৰক্ষীয়ে 115 পৃষ্ঠাৰ অভিযোগনামা দাখিল কৰিছে। 2016 চনত গ্ৰহণ কৰা এই প্ৰকল্প ৰূপায়ণৰ ক্ষেত্ৰত ব্যাপক দুৰ্নীতি সংঘটিত হোৱা বুলি দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাই দাখিল কৰা আবেদনৰ ওপৰত ভিত্তি কৰি 2017 চনত মুখ্যমন্ত্ৰীৰ অনুমোদন মৰ্মে মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাই তদন্ত আৰম্ভ কৰিছে। এই তদন্তৰ পাছত তেতিয়াৰ অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান আৰু মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই 2017 চনৰ 26 মে'ত প্ৰতিবেদন দাখিল কৰে। এই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি এজাহাৰ দাখিল কৰা হয়। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে শিক্ষক পৰ্বৰ অধীনত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে একবিংশ শতিকাৰ বিদ্যালয়ৰ শিক্ষা সন্দৰ্ভত অনলাইন মাধ্যমৰ জৰিয়তে এখন সন্মিলনৰ আয়োজন কৰিছে। সন্মিলনৰ আজিৰ প্ৰথম দিনটোত অধ্যক্ষ আৰু শিক্ষকসকলৰ প্ৰতি বিশেষভাৱে দৃষ্টি আকৰ্ষণ কৰি নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিৰ কেতবোৰ নিৰ্দিষ্ট বিষয় ৰূপায়ণৰ ক্ষেত্ৰত সৃষ্টিমূলক পদ্ধতিৰে ইতিমধ্যে গ্ৰহণ কৰা ব্যৱস্থাপনীৰ বিষয়ে আলোচনা কৰা হয়। দেশৰ বহু কেইগৰাকী ৰাষ্ট্ৰীয় বঁটাৰে সন্মানিত আৰু সৃষ্টিশীল শিক্ষক শিক্ষয়িত্ৰীও এই অনুষ্ঠানত অংশগ্ৰহণ কৰে। সন্মিলনৰ সময়ছোৱাত বিভিন্ন ক্ষেত্ৰৰ বিশেষজ্ঞসকলে ৱেবিনাৰৰ সহায়ত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অন্তৰ্ভুক্ত গুৰুত্বপূৰ্ণ বিষয়সমূহক লৈ মত বিনিময় কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ এই সন্মিলনত ভাষণ দিব। আজি বিশ্ব আত্মহত্যাৰ প্ৰতিৰোধী দিৱস। বিশ্ব স্বাস্থ্য সংস্থাই আত্মহত্যা সম্পৰ্কীয় আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ সহযোগত প্ৰতিবছৰে আজি এই 10 ছেপ্টেম্বৰৰ দিনটো বিশ্ব আত্মহত্যা প্ৰতিৰোধী দিৱস হিচাপে পালন কৰি আহিছে। আত্মহত্যাৰ প্ৰৱণতাক প্ৰতিহত কৰাৰ উদ্দেশ্যে সমগ্ৰ বিশ্বতে সজাগতা সৃষ্টি কৰাৰ লক্ষ্যৰে এই দিৱস পালন কৰা হয়। ইয়াৰ সৈতে সংগতি ৰাখি শিক্ষামূলক কাৰ্যসূচীৰ লগতে সংবাদমেল আৰু বিভিন্ন সভা সমিতিৰ উপৰি ফেচবুক আৰু টুইটাৰৰ জৰিয়তে ভিন ভিন অনুষ্ঠানৰ আয়োজন কৰা হৈছে। মুখ্যমন্ত্ৰীৰ মিডিয়া উপদেষ্টা ঋষিকেশ গোস্বামীয়ে আজি গুৱাহাটীত অসম শিশু সাহিত্য ন্যাসৰ স্থায়ী ভৱনৰ আধাৰশিলা স্থাপন কৰে। গুৱাহাটীৰ চানমাৰীৰ কৃষ্ণনগৰৰ হাউচিং কলনীৰ সন্মুখত ন্যাসৰ স্থায়ী ভৱনৰ আধাৰশিলা স্থাপন কৰি দিয়া ভাষণত শ্ৰীগোস্বামীয়ে কয় যে এই ভৱন নিৰ্মাণে বহুদিনীয়া সপোন দিঠকত পৰিণত কৰিব। উল্লেখযোগ্য যে 1987 চনৰ 23 মাৰ্চত অসম চৰকাৰে অসম শিশু সাহিত্য ন্যাস প্ৰতিষ্ঠা কৰিছিল আৰু জন্ম লগ্নৰে পৰা 2007 চনলৈ অসম প্ৰকাশন পৰিষদৰ 2টা কোঠাত ন্যাসে ইয়াৰ কাম চলাই নিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাৰ লগতে ই গোপালা নামৰ এপ মুকলি। আমদানীকৃত 5খন অত্যাধুনিক ৰাফেল যুদ্ধ বিমান আজি আনুষ্ঠানিকভাৱে ভাৰতীয় বিমান বাহিনীত সংযোজন। অসম চৰকাৰে ৰাজ্যখনৰ 98খন সৰু বৰ চহৰক গোটা আৱৰ্জনা নিষ্কাশন ব্যৱস্থাৰে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবলৈ লক্ষ্য নিৰূপণ কৰিছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। কৰিডত কোভিডৰ লক্ষণ থকা অথচৰ ৰেপিড এণ্টিজেন টেষ্টত কোভিড নিগেটিভ ধৰা পৰা লোকসকলক বাধ্যতামূলকভাৱে পুনৰ RT-PCR পৰীক্ষা কৰোৱাবলৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশ আৰু আজিৰে পৰা অসমত ৰাষ্ট্ৰীয় পোষণ মাহ পালনৰ কাৰ্যসূচী আনুষ্ঠানিকভাৱে আৰম্ভ। আমাৰ সন্ধিয়া আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।